নমস্কাৰ। শ্ৰদ্ধাৰ ধৰ্মকান্ত নাথদেৱৰ এটি কবিতা মই সুমিদেৱীয়ে আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ শিৰোনাম নীলাঞ্জনা। নীলাঞ্জনা, হে প্ৰিয়া নীলাঞ্জনা, হে প্ৰিয়া নীলাঞ্জনা, তুমি মোৰ এটি প্ৰিয় কবিতা। গুঞ্জৰিত শব্দবোৰৰ মাজতে তুমিয়ে দেখোন থকা। নীলাঞ্জনা, কিয় দি গুচি যোৱা অভিমানৰ টোপোলা, মাথো অভিমানৰ টোপোলা। ভাৱময় পৃথিৱীত আছেতো মোৰ অযুত কল্পনা। তোমাৰ অভিমান সিঁচি ধৰি আনিম তৰিকণা। অভিমানী প্ৰিয়া নীলাঞ্জনা, মোৰ প্ৰতিটো পৃষ্ঠাতেই লুকাই আছে বিষাদ ভালপোৱা। নীলাঞ্জনা, হে নীলাঞ্জনা, তোমাৰ বাবেইতো কৰিছোঁ কাতৰে প্ৰাৰ্থনা। তোমাৰ বাবেইতো কৰিছোঁ কাতৰে প্ৰাৰ্থনা। ধন্যবাদ।